নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক যিখিনি আপোনালোকে মেছেজৰ জৰিয়তে প্ৰডাক্ট বিচাৰি আছিলে ভাবিছোঁ ভিডিঅ' এটাৰ জৰিয়তে সকলোৱে বিচৰা প্ৰডাক্টসমূহ একেলগে দেখুৱাই দিম। আৰু আপোনালোকে যদি মোৰ অফলাইন শ্বপখনলৈ আহিব বিচাৰিছে, মোৰ অফলাইন শ্বপখন আছে মঙলদৈ LNB ৰোডতে, ওচৰতে নতুন খাদিমছখন আছে আছাম অপ্টিকেল আৰু আইলেণ্ড অপ্টিকেলৰ লগতে ফ্ৰণ্টত এটা ইকো বেংকৰ এটিএম হ'ব। আৰু যদি টাউন হৈ আহে জ্ঞানজ্যোতি পাৰ হৈ আহিলেই আপোনালোকে দেখা পাব। আৰু যিসকলে অনলাইন পাৰ্চেছ কৰিব বিচাৰিছে, নতুনকৈ মোৰ ভিডিঅ' চাই আছে, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অল অসমৰ ভিতৰত আপোনালোকে পাৰ্চেছ DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে আমি পঠিয়াই দিওঁ। অসমৰ ভিতৰত 50 ৰুপিজ শ্বিপিং থাকিব, কোনোবাটো প্ৰডাক্টত শ্বিপিংটো আপোনালোকে ফ্ৰী পাব। অসমৰ বাহিৰতো আমি বস্তু পঠিয়াই দিওঁ তেনেকৈ DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে। আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। জুৱেলাৰী কালেকশ্যনে দেখুৱাম, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ, মই পিন্ধি দেখুৱাইছোঁ। বৰ ধুনীয়া বাটাৰফ্লাই ডিজাইন এটা আহিছে আৰু ডাবল লেয়াৰৰ এনেকৈ বিটছৰ কাম কৰা থাকিব। বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে, আৰু লগতে এইযোৰ আহিব ইয়াৰিংটো। খুবেই মৰম লগা এটা প্ৰডাক্ট, আপোনালোকে যদি পিন্ধিব বিচাৰিছে ল'ব পাৰিব। আৰু টাৰ্চেল আছে যিহেতু ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এডজাষ্ট কৰি পিন্ধিব পাৰিব, যিহেতু বেক চাইডে এনেকৈ টাৰ্চেল আছে এডজাষ্ট কৰিবৰ কাৰণে। ইয়াৰে প্ৰাইজ আহিব 550 ৰুপিজ আৰু অফাৰ মূল্যতে পাই আছে। এতিয়া আপোনালোকে লৈ লওক, খুব ধুনীয়া এটা প্ৰডাক্ট হয়, অনলি 550 ৰুপিজত পাই আছে। সেম ডিজাইনতে যদি আপোনালোকে ব্লু কালাৰটো ল'ব বিচাৰে তেতিয়াহ'লে ব্লু কালাৰটো ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিৰাটেই ধুনীয়া প্ৰডাক্ট, অনলি 550 হয়। নেক্সট আৰু এটা প্ৰডাক্ট দেখুৱাব ওলাইছোঁ, খুব ধুনীয়া এটা ডিজাইন চাওক। এই ডিজাইনটো কলচি ডিজাইনত থাকিব। বেক চাইডটো চাওক, কোৱালিটি যথেষ্টখিনি ভাল পাব। আৰু বৰ্তমান যিহেতু ছামাৰ ছিজন হয়, হেভি প্ৰডাক্ট পিন্ধিব মন নাযায়, তেতিয়া আপোনাৰ ইয়াৰ লগতে 22 ইঞ্চ দীঘলৰ চেইন দিয়া গৈছে। এই চেইনডাল আপোনালোকে ছিংগলকৈ পিন্ধিব পাৰিব। আৰু এই লগতে অলপ ইউনিক ডিজাইনত দিয়া গৈছে। এয়া হৈছে ইয়াৰিংটো, কোৱালিটি যথেষ্টখিনি ভাল পাব। প্ৰাইচটো জনাই আছোঁ আপোনালোকক, প্ৰাইচ হিচাপত আপোনালোকে ইমান ধুনীয়া এটা প্ৰডাক্ট পাই আছে। একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ, চাওক খুব ধুনীয়া হয়। মই পিন্ধি দেখুৱাইছোঁ, পিন্ধিলে কেনেকুৱা লাগিব। এই ডিজাইনটো যদি ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। ছেইম ডিজাইনতে কালাৰ অপশ্যন আছে, কালাৰ অপশ্যনকেইটা দেখুৱাইছোঁ। চেইনতে থাকিব, ছেইম ইয়াৰিংছ থাকিব। এইটো আহিব পাৰ্পল কালাৰত। যদি পাৰ্পলটো ভাল লাগিছে তেতিয়াহ'লে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব। এইটো পাৰ্পল কালাৰ আহিব, ছেইম ডিজাইন, এনেকুৱা 22 ইঞ্চৰ চেইন দিয়া যাব। মই ওচৰৰ পৰা দেখুৱাইছোঁ চেইনডাল, এনেকুৱা চেইন থাকিব। আৰু এইটো আহিব ব্লু কালাৰ। গোটেইকেইটা কালাৰ খুব ধুনীয়া হয়। যিটোৱে আপোনালোকে ভাল লাগে ল'ব বিচাৰিছে সেইটোৱে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আপোনালোকে জনাই দিব যে কোনটো কালাৰত আপোনালোকক লাগে। নেক্সট দেখুৱাব ওলাইছোঁ, বৰ ধুনীয়া এটা দুগদুগী ডিজাইন হয়। এনেকৈ পোৱালমণি কাম কৰা থাকিব, গুঠনিটো বহুত বেছি ধুনীয়া হয়। আৰু ইয়াৰিংছ থাকিব টপত। এই ডিজাইনটো আহিব, ইয়াৰিংছ আহিব। এইযোৰ মই পিন্ধি দেখুৱাইছোঁ, প্ৰাইজো একদম কম হয়, অনলি 550 ৰুপিজত লাভ কৰি আছে। 550 ৰুপিজৰ এই কালেকশ্যনটো আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। মই পিন্ধি দেখুৱাইছোঁ। যদি লুজকৈ পিন্ধিব বিচাৰিছে, টাৰ্চেল আছে বেক চাইডে, আপোনালোকে লংকৈও পিন্ধিব পাৰিব। জুলাই মাহত বিয়া যিসকলৰ আছে তেওঁলোকে ব্ৰাইডেল কালেকশ্যন অকণমান বিচাৰি আছিলে ৰাণী হাৰ ষ্টাইলত, তেওঁলোকৰ বাবে এইটো দেখুৱাইছোঁ। আৰু আপোনালোকে যে অফাৰ মূল্যটো পাব, বিৰাটেই ধুনীয়া হেভি ৰাণী হাৰ এডাল, এনেকৈ লটাছ ডিজাইনৰ কাম কৰা থাকিব। গ্লাছ বিটছৰ 3টা লেয়াৰত কাম কৰা আহিব। আৰু এয়া লটাছ ডিজাইন আছে। মই এইটো আপোনালোকক অকণমান লগাই দেখুৱাইছোঁ। এয়া ডিজাইনটো আহিব। এইখিনি মানুহে পিন্ধিলে ইমানখিনি লং আহিব। আৰু ইয়াৰ লগতে আমি এযোৰ ছেটটোৰ লগত খুবেই ধুনীয়া এযোৰ ইয়াৰিংছ থাকিব। আৰু এইযোৰ পিছলৈও পিন্ধিব পাৰিব, ছেটটোৰ লগত নিপিন্ধি ছিংগলকৈ পিন্ধিব পাৰিব। এই হেভি ছেটটো আপোনালোকে আজি লাভ কৰি আছে মাত্ৰ 850 ৰুপিজ। ইয়াৰিংছৰ সৈতে এনেকৈ এই কমপ্লিট ছেটটো অফাৰ মূল্যত আজি আপোনালোকে 850 পাই আছে। 850 টকাত যদি ল'ব বিচাৰিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু দেৰি নকৰিব, একদম লিমিটেড পিচ হয়। যিহেতু যিসকলৰ জুলাই মাহত বিয়া আছে, ৰাণী হাৰ বিচাৰি আছে, এইটো এটা পাৰফেক্ট চইচ হ'ব। ৰিজনেবল প্ৰাইজত আৰু অফাৰ মূল্যত পাব। অফাৰ মূল্যত আৰু এটা ৰাণী হাৰ দিব ওলাইছোঁ আপোনালোকক। এইটা ৰাণী হাৰ খুব ট্ৰেণ্ডিং। আৰু যিহেতু ৰাণী হাৰ বুলি ক'লে এইবোৰ কিমানখিনি হেভি আপোনালোকে নিশ্চয় বিচাৰি আছে, অনলাইন অফলাইন বেলেগ বেলেগ জেগাতো বিচাৰিছে। সেই তুলনাত যথেষ্টখিনি কমত পাব। ইয়াৰিংছ আহিব এইযোৰ, অফাৰ মূল্যত আপোনালোকে লাভ কৰিব। এইযোৰ আহিব ইয়াৰিংছ,
গতিকে সেটটো থাকিব এইটো আৰু এই সেটটো অফাৰ মূল্যত পাই আছে মাত্ৰ 699 একদম কম সময়ৰ বাবে সেই অফাৰটো দিছোঁ 699ত পাব মাত্ৰ কিছু সময়ৰ কাৰণে কাৰণ ভিডিঅ'টো দিয়াৰ পিছতে এইটো বুকিং হৈ যাব কিছু সময়ৰ কাৰণে এইটো লাভ কৰিব অনলি 699ত পটাপট বুক কৰি ল'ব কিছু সময়ৰ কাৰণে এই অফাৰটো দিয়া গৈছে কাৰণ চবেই বিচাৰিব আপোনালোকে যদি আগতীয়াকৈ ল'ব বিচাৰিছে সোনকালে বুক কৰি ল'ব আৰু এডাল ৰাণী হাৰ অফাৰ মূল্যত আপোনালোকক দিব গৈ আছোঁ এইডাল চাওক লোকা পৰা খুবেই ধুনীয়া এটা কালেকশ্যন হয় ইয়াৰিংছ আহিব এইযোৰ ব্লু কালাৰত পূৰা হেভি ৰাণী হাৰ বেক চাইডে টাৰ্চেলো পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ধুনীয়া গ্লাছ বিটছৰ কাম কৰা আছে লোকা পৰা ডিজাইনৰ এইটো আপোনালোকে আজি অফাৰ মূল্যত 699ত পাব একদম দেৰি নকৰিব মাত্ৰ কিছু সময়ৰহে অফাৰ হয় 699ত পাব এইটো স্ক্ৰীনশ্বট ল'ব আৰু যদি বিয়া আহি আছে আপোনালোকে এই অফাৰ মূল্যত লৈ থ'ব পাৰিব আৰু আপোনালোকে ইয়াৰ মাজত জনাইছোঁ অফাৰ মানে অফাৰেই হয় কিছুদিন পিছত যেতিয়া আপোনালোকে সুধিব দামটো বেলেগ পাব তেতিয়া যাতে নকয় ভিডিঅ'ত মোক কৈছিলে কাৰণ এইবোৰ লিমিটেড টাইমৰ কাৰণেহে অফাৰ দিয়া গৈছে এটা প্ৰডাক্টত আপোনালোকে অফাৰ পাই আছে যিটো প্ৰডাক্ট 850 হয় আজি এইটো আপোনালোকে 730ত ল'ব পাৰিব খুব ধুনীয়া এটা জোনবিৰি আৰু ওপৰত এটা জাপিও কাম কৰা গৈছে ধুনীয়া গ্লাছ বিটছৰ চিলনি দিয়া গৈছে ইয়াৰিংছ থাকিব এইযোৰ এয়া আপোনালোকে লাভ কৰি আছে 720 ৰুপিজ 720 টকাত লাভ কৰি আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাটেই ধুনীয়া এটা ৰাণী হাৰ অনলি 720 ৰুপিজত লাভ কৰি আছে আৰু এটা প্ৰডাক্ট দেখুৱাইছোঁ বাটাৰফ্লাই ডিজাইনত আছে চিলভাৰ পলিচত আছে চিলভাৰৰ কাম কৰা আছে চিলভাৰ পলিচত ইয়াৰিংছ আহিব এইটো পাৰ্পল কালাৰ আছে বাকীখিনি পাৰ্ল ৱৰ্কত থাকিব বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু আপোনালোকক জনাওঁ যিখিনি চিলভাৰ পলিচৰ কাম কৰা থাকে এইখিনি প্ৰডাক্ট খুব সযতনে ৰাখিব লাগে মৰমত ৰাখিব লাগে কাৰণ বাহিৰত যেতিয়া আমি পিন্ধোঁ প্ৰথম অৱস্থাত মৰমতে ৰাখোঁ তাৰপিছত একদম বহুত জুৱেলাৰীৰ মাজত থৈ দিওঁ তেনেকৈ থ'ব নালাগে আমি যিহেতু আপোনালোকক বক্স দিওঁ ধুনীয়াকৈ বক্সৰ মাজত বা বহুত বক্স নাথাকিলেও একেলগে জুৱেলাৰীৰ মাজত যেতিয়া থ'ব কটন কাপোৰৰ মাজত ধুনীয়াকৈ জুৱেলাৰীবোৰ ছেপাৰেটকৈ ৰাখিব ঘাম পানী ৰাখিলে ধুনীয়াকৈ ফেনৰ তলত শুকুৱাই বক্সৰ মাজত থৈ দিব পাৰফিউম একেবাৰে ইয়াতে পৰিব নিদিব তেনেকৈ ৰাখিলে জুৱেলাৰীবোৰ লং লাষ্টিং হয় যদি ভাল লাগিছে এই কালেকশ্যনটো অফাৰ মূল্যত 500 ৰুপিজত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনো দেখাই দিছোঁ যিটোৱে ভাল লাগে আপোনালোকে লৈ ল'ব পাৰিব মই যিহেতু কমপ্লিট পাৰ্পলত পিন্ধিছোঁ আৰু এইটো গ্ৰীণ আৰু পাৰ্পল কম্বিনেশ্যনত আছে পাৰ্ল ৱৰ্কতে থাকিব ডিজাইন চেম হয় ইয়াৰিংছ আহিব এইযোৰ 500 ৰুপিজত ল'ব পাৰিব আৰু একদম ওচৰৰ পৰা দেখুৱাইছোঁ ষ্ট'ন ৱৰ্কত আছে অনলি 500 অফাৰ মূল্যত ল'ব পাৰিব চেম ডিজাইনতে আৰু এটা কালাৰ আছে সেইটো দেখুৱাই দিছোঁ চেম ডিজাইনতে কালাৰ কম্বিনেশ্যনটো দেখুৱাইছোঁ গ্ৰীণ আৰু পাৰ্পলত যেতিয়া মোক পিন্ধিব এয়া চাওক মই পিন্ধি দেখুৱাইছোঁ আৰু পিন্ধোতেহে ইয়াৰ অৰিজিনেল লুকটো আহিছে আৰু খুব মৰম লাগিছে আপোনালোকে যদি ল'ব বিচাৰিছে এই কালাৰ কম্বিনেশ্যনটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চেম ডিজাইনতে গল্ডেনত যদি আপোনালোকে ৰেডত ল'ব বিচাৰিছে তেতিয়াহ'লে ৰেডত এইটো ল'ব পাৰিব বাটাৰফ্লাই ষ্টাইলত যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ জাপি ছেট এটা মই পিন্ধি আছোঁ স্মল চাইজত আছে আৰু যিকোনো টাইমত পিন্ধিব পৰা কালেকশ্যন পাৰ্ল ৱৰ্কত আছে ইয়াৰিংটোৰ তেনেকৈ টপত থাকিব যিটো মই পিন্ধি আছোঁ জাপিটো চেম জাপিটোৰ ডিজাইনতে আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 399ত লাভ কৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব চেম মই পিন্ধি থকা ডিজাইনটো যদি আপোনালোকে পাৰ্পল কালাৰ ল'ব বিচাৰে তেতিয়াহ'লে পাৰ্পল কালাৰটো ল'ব পাৰিব চেম ডিজাইন হয় বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব পাৰ্পলটো ল'ব পাৰিব যিটোৱে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ছামাৰ স্পেচিয়েল হয় এইবোৰ যিকোনো টাইমত পিন্ধিব পৰা কালেকশ্যন কাৰণ গৰমত বহুত হেভি পিন্ধিব মন নাযায় তেতিয়া এনেকুৱা এটা প্ৰডাক্ট পিন্ধিব পাৰে আপোনালোকে এতিয়া আহিছোঁ আপোনালোকে বহুত দিনৰ পৰা বিচাৰি থকা এটা প্ৰডাক্ট হৈছে এই ঢোল চুটটো কাপোৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব ষ্ট'ন ৱৰ্কত আছে ইমানখিনি মই ভিডিঅ'ত দেখাব পাৰিছোঁ তাতকৈ বহুত গুণে বেছি ধুনীয়া লগত মৰম লগা হয় মই পিন্ধি দেখুৱাইছোঁ ইয়াৰ কেনেকুৱা লাগিব পিন্ধিলে যিসকল নতুন হয় তেওঁলোকৰ কাৰণে দেখুৱাইছোঁ কাৰণ পুৰণাসকলে অলৰেডি বিচাৰি আছে তেওঁলোকে বুক কৰিব পাৰিব আহিব ডিজাইনটো খুব বেছি ধুনীয়া কালেকশ্যন ইয়াৰিংছ আহিব এইযোৰ বহুতেই বেছি ধুনীয়া প্ৰডাক্ট এটা আৰু ৰিয়েলত যে ইমান বেছি ধুনীয়া লগা হয় আপোনালোকে বহুত বেছি ভাল পাব বহুতৰ ৰিকুৱেষ্টত আকৌ ৰেডি কৰি অনা গৈছে যিসকলে পোৱা নাছিলে আপোনালোকে বুক কৰিব পাৰিব এতিয়া পাইপ ষ্টাইলত আছে বেক চাইডে চেইন আছে যদিও বহুত বেছি শকত হ'লে ধুনীয়াকৈ পিন্ধিব পাৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ঢোল ষ্টাইলত আছে এটা ইউনিক কালেকশ্যন যদি পিন্ধিব বিচাৰিছে বুক কৰি ল'ব পাৰিব আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু অন্য কালেকশ্যন লৈ আপোনালোকৰ ওচৰলৈ আহিম আৰু শ্বৰ্টছবোৰ চাই থাকিব শ্বৰ্টছত বেছি সোনকালে আপোনালোকে আপডেটবোৰ পায় আজিলৈ এৰিছোঁ ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে